দিশপুৰ আৰক্ষীৰ পাপনলৈ সমন জাৰি। সোধা পোছাৰ বাবে মুম্বাইলৈ যাব ক্ৰাইম ব্ৰাঞ্চ। শিশু অধিকাৰ সুৰক্ষা আয়োগৰ অধ্যক্ষৰ ভাষ্যগ্ৰহণ আৰক্ষীৰ। পাপন কাণ্ডই এতিয়া নতুন মূৰ লৈছে। তৎপৰ হৈ পৰিছে দিশপুৰ আৰক্ষী। আনকি গোচৰটো সন্দৰ্ভত সোধা পোছাৰ বাবে মুম্বাইলৈ যাবলৈ সাজু হৈছে অপৰাধ অনুসন্ধান শাখা। পাপনৰ ভিডিঅ'ত থকা আটাইকে কৰা হ'ব সোধা পোছা। প্ৰয়োজন সাপেক্ষে চেনেলৰ কৰ্মকৰ্তাকো সোধা পোছা কৰিব আৰক্ষীয়ে। মুম্বাইতে সোধা পোছা কৰা হ'ব পাপনক। ইতিমধ্যে দিশপুৰ থানাত ৰুজু হোৱা গোচৰ মৰ্মে এনে তৎপৰতা গ্ৰহণ কৰিছে অসম আৰক্ষীয়ে। ব্যুৰো ৰিপৰ্ট, DY 365।